हेलो फ्रेंड्स, आज ये भिडिओ ऑन डिले टाइमर ऊपर है। सो ऑन डिले टाइमर एटा केनेक वर्क काम करे बा यार कानेक्शन केनेक करिब लागे সেই কথাটো এই ভিডিওটিত জানিম। सो फार्स्ट अफ ऑल এই টাইমাৰটো হৈছে আপোনাৰ AC ভোল্ট 230 ভোল্ট। তো ইয়াৰ কইল সাপ্লাই 230 ভোল্ট AC হয়। তাৰপিছত ইয়াত আমাৰ দুটাকৈ কন্টেক্ট আছে। तो 15, 16, 18 এইটো এটা কন্টেক্ট হল আৰু 25, 26, 28 এইটো এটা কন্টেক্ট হল। এই টাইমাৰটো আপোনাৰ আমি 60 সেকেন্ডৰ লৈকে আমি সেট কৰিব পাৰিম, 0 ৰ পৰা 60 লৈকে। এই মডেলটো হৈছে 800s। সো ইয়াতে আমাৰ 15, 16, 18 এই কন্টেক্টটো আমি ইউজ কৰিব পাৰিম আৰু 25, 26, 28 এই কন্টেক্টটো আমাৰ ইয়াত এনেবল হোৱা নাই, মানে ইয়াতে দিয়া নাই, অকল এটা কন্টেক্ট আমি ইউজ কৰিব পাৰিম। সো বলকচোন আমি ওয়াৰিংখিনি ইয়াত কৰিলো। ফাৰ্ষ্ট এই টাইমাৰটোত আমি DC ভোল্ট কন্ট্ৰোলিঙৰ কাৰণে দিব পাৰোঁ। যেটো আমাৰ কন্টেক্ট আছে 15, 16, 18 তাত আমি DC ভোল্টটো ইউজ কৰিব পাৰিম, কাৰণ আমি কন্টেক্টৰ কাৰণে দিব পাৰিম। কিন্তু ইয়াৰ যেটো আমাৰ কইল সাপ্লাই আছে A1 A2 তাত আমি অকল AC ভোল্ট দিব লাগিব, AC 230 ভোল্ট। আমি তাত DC দিব নোৱাৰিম। সো ফাৰ্ষ্ট আমি ফেজ নিউট্ৰেলটো আমি MCB দিছো। MCB ৰ পৰা আউটপুট লৈ পেলাই আমি যেটো আমাৰ ৰেড ওয়্যাৰটো আমি ফেজ আৰু ব্লুটো নিউট্ৰেল কৰিছো। তো A1ত আমি A1ত ফেজ দিছো, তাৰ পিছত লুপ কৰি পেলাই আমাৰ 15 নম্বৰ টাৰ্মিনেলত আমি ফেজ লগাইছো লুপ কৰি। সো A2ত আমি নিউট্ৰেল, যেটো আমাৰ ব্লু ওয়্যাৰ আছে নিউট্ৰেল দিছো। তাৰ পিছত 16ত আমাৰ আছে NC, 18ত NO। 16ত আমি এইটো ইন্ডিকেশন লাইট ইউজ কৰিছো। 16 নম্বৰ টাৰ্মিনেলৰ যেটো ওয়্যাৰ আছে হেতু গৈ পেলাই আমাৰ এই ইন্ডিকেশন লাইট আছে আৰু নিউট্ৰেলটো আমি ইয়াতে নিউট্ৰেলৰ লগত টেপিং কৰিছো। যেটো 18 আছে NO পইণ্টটো, 18 NO পইণ্টটো যেটো আমাৰ এইটো গ্ৰীন এণ্ড ইয়েলো কালাৰৰ যেটো ওয়্যাৰ আছে হেতু গৈ আমাৰ এই ইন্ডিকেশন সেকেন্ড ইন্ডিকেশন লাইটত গৈছে। তাৰ পৰা নিউট্ৰেলটো আমি নিউট্ৰেলৰ লগত টেপিং কৰিছো। ইয়া আমাৰ নিউট্ৰেল আমাৰ ব্লু কালাৰ ওয়্যাৰটো হয়। এতিয়া আমি এই টাইমাৰটো সেট কৰিম। আমাৰ 10 সেকেন্ডছত সেট কৰা আছে। সেট আমি ইয়াক 20 কৰি লম। ফাৰ্ষ্ট 20 কৰি লৈছো। তাৰপিছত এতিয়া আমি যেটো আমাৰ টাইম অন কৰাৰ লগে লগে যেটো অন ইন্ডিকেশন লাইটটো জ্বলিব লাগিব। তাৰপিছত আমি 20 সেকেন্ডৰ পিছত আমাৰ NO পইণ্ট যেটো আমাৰ এই ইন্ডিকেশন লাইটটো জ্বলিব লাগিব। 20 সেকেন্ডৰ পিছত এই ইন্ডিকেশন লাইট জ্বলিব। পাৱাৰ অন কৰাৰ লগে লগে আমাৰ NC পইণ্ট যেটো 16ত লাগি আছে এই ইন্ডিকেশন লাইটটো এইটো জ্বলিব লাগিব পাৱাৰ দিয়াৰ লগে লগে। সো আমি টাইম sorry এইটো 20 সেকেন্ডছত আমাৰ লাইটটো জ্বলি গৈছে। সো ৰিলে অন হৈছে, ৰিলে ইন্ডিকেশন লাইটটো জ্বলিছে। এবাৰ ফ্ৰেন্ডছ আমি টাইমাৰটো আমাৰ 10 সেকেন্ডত সেট কৰিছো। এতিয়া চাব আপুনি পাৱাৰটো অন কৰিলো। 1 2 3 4 5 6 7 8 9 10 চাওক আমাৰ ৰিলে অন হৈছে। গোটেই সিম্পল হয়, আপোনালোকেও ওয়াৰিংখিনি কৰিব পাৰিব। আমাৰ ইয়াৰ কইল সাপ্লাইটো আমাৰ AC ভোল্ট হয় আৰু ইয়াতে আমি যেটো আমাৰ যেটো নেকি কমন সাপ্লাইটো যেটো আমাৰ 15 আছে, ইয়াত আপোনালোকে DC ইউজ কৰিব। ডাইৰেক্ট DC ভোল্ট 24 ভোল্ট আপোনালোকে ইয়াতে দিব লাগিব। 15ত 24 ভোল্ট দি পেলাই ইয়াৰ আউটপুটো আপোনালোকে 20 ভোল্টেই পাব।